সংহাৰি বানৰ পিছত চিপাঝাৰত চাৰিওফালে এতিয়া ধ্বংসস্তূপ ননৈ নদীয়ে মথাউৰি ছিঙি নিয়াৰ ফলত কেইবাটাও অঞ্চলত বিস্তৰ ক্ষতি সাধন কৰে বাঢ়নী পানীয়ে ঘৰ বাট পথ সকলো বিধ্বস্ত হয় বাঢ়নী পানী আপোন ঘৰখনৰ ধ্বংসপ্ৰায় অৱস্থা দেখি চকুলো টুকিছে এতিয়া বহু পৰিয়ালে চিপাঝাৰত এতিয়া কি পৰিৱেশ হৈ আছে আমি আপোনালোকক আৰু অধিক জনাব বিচাৰিছো লগতে সামগ্ৰিক পৰিৱেশটো দেখুৱাব বিচাৰিছো তাৰ বাবে গৈছো আমাৰ সাংবাদিক মনোজ আলীৰ কাষলৈ মনোজ আলী আমি পৰিৱেশটো দেখিছোঁ যে ধ্বংসপ্ৰায় অৱস্থা আৰু কেনে ধৰণৰ মানসিক অৱস্থাৰ সৃষ্টি হৈছে আমি এইখিনি মুহূৰ্তৰ পৰা আচলতে সেয়া কেৱল অনুভৱহে কৰিব পাৰোঁ এই ক্ষেত্ৰত চৰকাৰ প্ৰশাসনলৈ তেওঁলোকৰ কি দাবী থাকিব পৰ্যাপ্ত সাহাৰ্য তেওঁলোকে লাভ কৰিছেনে চৰকাৰৰ পৰা সিম্পি এক অবর্ণনীয় পরিবেশ বলে কব লাগিব কারণ যি এক পরিস্থিতির সূচনা হয়েছে সেয়া সঁচাকৈয়ে অবর্ণনীয় কারণ উল্লেখ করব লাগিব ননৈ নদীর পশ্চিম দিকৰ মথাউৰি ছিঙি যি প্রলয়ের সূচনা হয়েছিল তারপর এটা কেবল এই গাঁওখনত ধ্বংসস্তূপ দেখিবলৈ পোৱা গৈছে ইয়াত কেবল ধ্বংসাবেশ দেখিবলৈ পোৱা গৈছে মই দেখুৱাইছোঁ এয়া চিপাঝাৰ বিধানসভা সমষ্টির দুৱৰীপাৰা গাঁৱৰ বর্তমানৰ পৰিবেশ কেনে ধৰণে আচলতে মানুহৰ ঘৰ দুৱাৰ সকলো ভাঙি চূর্ণ বিচূর্ণ হৈছে কেনে ধৰণে মানুহৰ পকী ঘৰৰ ভিতৰত এতিয়া এবুকু বালি সোমাই পৰিছে যাৰ ফলত এতিয়া তেওঁলোক এতিয়া দিশহারা হৈ পৰিছে তেওঁলোকে এতিয়া কেৱল এতিয়া তেওঁলোকে চকুলো টুকিবলৈ বাধ্য হৈছে এগৰাকী ব্যক্তি আছে আমি কথা পাতিম দেখিবলৈ পোৱা গৈছে এতিয়া আপোনালোকৰ আটাইসমূহ ঘৰ এতিয়া বিধ্বস্ত হৈ গৈছে বাট পথৰ চিন মোকাম নোহোৱা হৈ গৈছে আপোনাৰ কি হৈছে বানপানীটো আমাৰ সেইদিনাখন ৰাতি 11:12 মথাউৰি ভাঙি ইয়াৰ পৰিস্থিতিটো কওক এতিয়া আপোনাৰ কি হৈছে আমাৰ ঘৰ দুৱাৰ ভাঙি মানুহ থাকিব নোৱাৰা অৱস্থা হৈছে আমি কেতিয়া শিবিৰৰ পৰা উভতি আহিম সেইটো আমি ক'ব নোৱাৰোঁ আমাৰ আপোনাৰ প্ৰত্যেক ঘৰ মানুহৰে মানে ঘৰ বাৰী চব শেষ হৈ গৈছে মই দেখুৱাই আছোঁ বৰ্তমানৰ পৰিৱেশ সামগ্ৰিকভাৱে দৃশ্য যে এই গাঁওখনৰ আটাইসমূহ পৰিয়ালত এতিয়া কেৱল এনেধৰণে ধ্বংসাবেশ দেখিবলৈ পোৱা গৈছে কাৰণ আপোন ঘৰখনলৈ আহি সকলোৱে এতিয়া চকুলো টুকিবলৈ বাধ্য হৈছে মই দেখুৱাইছোঁ যে প্ৰায় দুৱৰীপাৰা গাঁৱৰে প্ৰায় 50টাতকৈ অধিক পৰিয়ালৰ এনেধৰণৰ এক দৃশ্য দেখিবলৈ পোৱা গৈছে তেওঁলোকে এতিয়া মথাউৰিত আশ্ৰয় লৈ আছে তেওঁলোকে ঘৰখনলৈ আহি কেৱল চকুলো টুকিবলৈ বাধ্য হৈছে মই আপোনাৰ সৈতে কথা পাতিম এতিয়া দেখিবলৈ পোৱা গৈছে আপোনাৰ ঘৰখন এতিয়া সম্পূৰ্ণ ভাঙি ছিঙি চূৰ্ণ বিচূৰ্ণ সম্পূৰ্ণ ভাঙি গৈছে এতিয়া আৰু একো নাই মানে এতিয়া থাকিবলৈ মানে 4-5টা ঘৰ গোটাইখিনি উটুৱাই নিলে পানীয়ে একো বস্তু সামৰিব নোৱাৰিলোঁ গোটাইখিনি উটুৱাই নিলে এতিয়া দুজন ল'ৰা ছোৱালীৰে মোৰ থকা খোৱাৰ মোৰ ব্যৱস্থা নাই আপোনালোকে মোৰ অলপ থকা খোৱাৰ ব্যৱস্থা কৰি দিব লাগে আপোনালোকে দয়া কৰি এইখিনিয়ে মোৰ ক'বলগীয়া মই দেখুৱাইছোঁ বৰ্তমানৰ ঘৰখনৰ পৰিৱেশ মই মহিলাগৰাকীৰ সৈতে কথা পাতিম সকলো ভাঙি গৈছে সকলো ভাঙি গৈছে ঘৰৰ বয় বস্তু কি চপাবলৈ সময় নাপালে নাই সময় পোৱা নাই যিখিনি ঘৰৰ ভিতৰত কিবা অলপ আছিল সেইখিনিয়ে আছে আৰু বেছি বস্তু চপাব সময় পোৱা নাই পানীত উঠি গৈছে কিছুমান কিছুমান বস্তু পুত গৈছে এইবিলাক বিচাৰি আছো আৰু এতিয়া ভিতৰলৈ যাবলৈ চেষ্টা কৰিম আৰু সহযোগী ভিডিঅ' জাৰ্ণেলিষ্টক আহিবলৈ অনুৰোধ জনাইছোঁ যে বৰ্তমানৰ যি দুৱৰীপাৰা অঞ্চলত সৃষ্টি হোৱা যি অবৰ্ণনীয় পৰিৱেশ তাৰে দৃশ্যাংশ দেখুৱাইছোঁ মই চাওক মানুহৰ ঘৰৰ বয় বস্তুৰ কেনেধৰণৰ বৰ্তমানৰ অৱস্থা পাইছেগৈ সেয়া আচলতে সহজেই অনুমান কৰিব পাৰি এয়া অকল এটা পৰিয়ালৰ উদাহৰণহে মাথোঁ এই গাঁওখনৰ আটাইসমূহ পৰিয়ালৰ 50টা বা তাতকৈ অধিক পৰিয়ালৰ এনে এক দৃশ্য দেখিবলৈ পোৱা গৈছে আমি কথা পাতিম আন কিছু লোকৰ সৈতে তেওঁলোকে আচলতে কেনেধৰণে বৰ্তমান এই ঘৰসমূহ স্বাভাৱিক অৱস্থালৈ উভতি আনিবলৈ চেষ্টা চলাইছে আমি কথা পাতিম কি ক'ব এতিয়া আপোনালোকৰ এই সমস্যাসমূহৰ বিষয়ে এতিয়া আমাৰ ক'বলৈ একো নাই এয়া মানে কি হ'ল সম্পূৰ্ণ চৰকাৰৰ গাফিলতি আৰু লগতে বিভাগীয় কৰ্মচাৰী আৰু ঠিকাদাৰৰ মাজৰ যিটো বুজাবুজি পাৰ্চেণ্টেঞ্চৰ সেইটোৰ কাৰণে এনেকুৱা হোৱা বুলি আমি ভাবি লওঁ আৰু আমাৰ কি হ'ল এতিয়া ইয়াতে আমি ঘৰৰ পৰা একো উলিয়াব সামৰিব নোৱাৰিলোঁ মই কথা পাতিম মনোজ আলী এই মুহূৰ্তত আপোনাক ধন্যবাদ জনাইছোঁ পৰৱৰ্তী সময়ত আমি আকৌ আহিম আৰু এনেদৰে সকলো হেৰুৱাই এতিয়া অসহায় হৈ পৰিছে এইসকল নৈপৰীয়া লোক তেওঁলোকে এটাই আশা কৰিছে যাতে প্ৰশাসনৰ ফালৰ পৰা বিশেষ ব্যৱস্থা তেওঁলোকক গ্ৰহণ কৰে ঘৰসমূহ নিৰ্মাণ কৰি দিয়ে ক্ষতিপূৰণ দিয়ে বা সাহাৰ্য দিয়ে